নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰঙালী বিহুৰ দেৰিকৈ হ'লেও আপোনালোকলৈ শুভেচ্ছা থাকিলে। আমি আজি ওলাবলৈ ওলাইছোঁ বিশ্বনাথ চাৰিআলি আমাৰ ঘৰলৈ। এয়া গৈ আছোঁ এতিয়া, আমি ডিব্ৰুগড়ৰ পৰা বাইপাছ হৈ আমি ওলাম, বগীবিল দলং হৈ আমি যাম, মোৰ ল'ৰা, মোৰ হাজবেণ্ড আৰু মই। এতিয়া আমি ওলোৱা সময় হ'ল, আমি প্ৰায় 10টামান বজাত ওলাইছিলোঁ। এতিয়াই বগীবিল দলং পাবলৈ হৈছে আৰু ভাবিলোঁ অকণ অকণ ভিডিঅ' কৰি কৰি থাকোঁ, আপোনালোকক দেখাম। সেয়া আমি গৈ আছোঁ, ল'ৰা পূৰা পোহৰ পিছফালে শুই আৰামত গৈছে, সি ভিডিঅ'ত নুঠে, সেইকাৰণে সি আঁতৰি দিছে। এতিয়া এয়া আমি বগীবিল দলং পাবৰ হ'ল, এয়া সোমাইছোঁ আৰু বগীবিল দলং। ভাবিলোঁ আপোনালোকক অকণমান দলংখনটো তলৰ পৰা দেখাব পৰা নাই, ওপৰেদি গৈছোঁ যেতিয়া অকণমান আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ। এয়া বগীবিল দলং, আপোনালোকে নিশ্চয় আহিছে চাগে। আমি এতিয়া পালোহি লখিমপুৰ বাইপাছ। ইমান বেছি ভোক লাগিলে ৰাতিপুৱাই খাই অহা, সেইকাৰণে ভাবিলোঁ কিবা অকণ খাই লওঁ। ল'ৰাৰ ডিমাণ্ড চিকেন খায়, চ' চিকেন আৰু নান অৰ্ডাৰ দিলোঁ। আমি খালোঁ, খাই বৈ আমি এতিয়া আকৌ আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিলোঁ। আমি গৈ আছোঁ, পাবৰ হৈছে আৰু। পোৱাৰ ঠিক আগে আগে ল'ৰাই ক'লে, নহয় এতিয়া সি ওপৰত উঠিব এবাৰ বোলে। সেয়া সি ওপৰত উঠি পূৰা মস্তি কৰি আছে, মোক কৈছে মা ভিডিঅ' কৰা ভিডিঅ' কৰা। এয়া দেখিছে নহয়, পূৰা উৎপাত ল'ৰাৰ। এয়া পাবৰ হ'ল, আহি এতিয়া পাই মই মুখ হাত ধুই ভৰি হাত ধুই ভাবিলোঁ আপোনালোকক আমাৰ ঘৰৰ পৰিৱেশটো দেখাওঁ। এইখন হৈছে আমাৰ পুৰণা ঘৰ আৰু এইখন আমাৰ নতুন ঘৰ। এইটোৱে হ'ল আমাৰ ঘৰৰ পৰিৱেশ। এয়া এইখন আমাৰ শিৱৰ থাপনা, সোমাই আহিয়েই শিৱ থাপনাখনেই প্ৰথমে পায়, তাৰপিছত এয়া এণ্ট্ৰি, এয়া ঘৰ। এয়া আহি ল'ৰা লাগি গ'ল পূৰা ক্ৰিকেট খেলিবলৈ ভৰি হাত ধুই। এইটো দেখিছে নহয় টিকলাটো, সি থাকে আমাৰ লগত, মা বাবাৰ লগত থাকে। এয়া চক, এইখন আগফালে এইখন বাবাই বৰ ধুনীয়াকৈ থয়, মা বাবাই দুজনেই বাৰু, চাফ চিকুণকৈ থয়, একদম ধুনীয়াকৈ ৰাখে। আৰু বেলেগ একো নাপালেও ফুল ঢেৰ পাব দেই আমাৰ ঘৰত, মানে বহুত ফুল কৰা হয়, মায়েও কৰে ময়ো কৰোঁ। এয়া দেখিছে ফুল, মানে অজস্ৰ ফুল আছে আৰু। এইফালৰ পৰা আমাৰ ভিতৰলৈ যায় বাৰাণ্ডাখনলৈ, যিখন আমাৰ ঘৰৰ চবৰে ফেভৰেট জেগা বুলি ক'ব লাগিব এই বাৰাণ্ডাখন। বাৰাণ্ডাখন একদম একো ৰখা নাই, মুকলিকৈ ৰখা হৈছে, মানে মুকলিকৈ মানে কি ফুল ৰখা হৈছে বাৰু। এই বাৰাণ্ডাখনতে বহি মা বাবা, মই, মোৰ হাজবেণ্ড, মোৰ ল'ৰা আৰু মোৰ ননন্দো ওচৰত থাকে, তাই আৰু এগৰাকী ননন্দ আছে, তাই যোৰহাটত থাকে, তাহাঁতি সকলো আহি আমি এই বাৰাণ্ডাখনতে আড্ডা দিওঁ যেতিয়া আমি লগ হওঁ মানে। আৰু এনেই আমি আহিলেতো এইখনেই আৰু আমাৰ আবেলিৰ মানে কথা পতাৰ জেগা, সময়খিনি পাৰ কৰা জেগা, এইখনেই আমাৰ। লুডু খেলা হয় ইয়াত, ঢেৰ কাহিনী আছে বাৰাণ্ডাখনক লৈ। এইখন হৈছে আমাৰ ঘৰৰ আটাইতকৈ ফেভৰেট জেগা। এতিয়া অকণমান চাহ তাহ খাই লওঁ, তাৰপিছত আপোনালোকক কাইলৈ লগ পাম দেই। আজি হ'ল নেক্সট ডে, আজি আমি গৈ আছোঁ বিশ্বনাথ ঘাটলৈ। এয়া হ'ল মোৰ শাহু, মোৰ মা, মা, মই, মোৰ হাজবেণ্ড আৰু ল'ৰা। আমি গৈ আছোঁ বিশ্বনাথ ঘাটলৈ, ভাবিলোঁ আপোনালোকক অকণমান দেখাওঁ বুলি। এইটো হৈছে ঘাটলৈ যোৱা ৰাস্তা। আমি এতিয়া প্ৰথমে বিশ্বনাথ ঘাটৰ যোনটো মেইন মন্দিৰ, মন্দিৰটো পামগৈ, য'ত আমি আজি নুসোমাওঁ, মই আপোনালোকক বাহিৰে বাহিৰে দেখাওঁ বাৰু। এইটো চাওক, এয়া হৈছে ঘাটৰ মেইন মন্দিৰ। আপোনালোকে নিশ্চয় আহিব দেই ইয়ালৈ, বৰ ধুনীয়া জেগা হয় আৰু আহি বহুত ভাল লাগে। এয়া হৈছে মেইন মন্দিৰ। ইয়াতে আমি গাড়ীখন ৰখাই বস্তু চস্তু লৈ আমি এতিয়া ওলালোঁ। এই ল'ৰা একদম গৰু ছাগলী দেখিলে ল'ৰা ক'ব নোৱাৰা হৈ থাকে, ছাগলী দেখিলে ছাগলীৰ পিছে পিছে দৌৰি এয়া ছাগলীৰ গতি নাইকিয়া কৰি দিছে, কোচত ল'ব, চুমা খাব। এয়া চাব দেই এতিয়া সি কি কৰিব। এয়া চাওক, কোচত লৈ চুমা খাই মানে একদম বেলেগ ভাল পায় ছাগলী বুলি ক'লে। এতিয়া আমি সোমাম জাগ্ৰত থান। এই থানখন বহুত মানি থান বুলি মনা যায়, শিৱ গণেশ সবৰে থান হয়, তালৈ আমি সোমাম এতিয়া। আপোনালোকে চাওক হা, পাঁচদিন পূজা বন্ধ থাকে, আকৌ নদীত শুকাই গ'লে আছে পানীটো তাল দিব।
লিংকটো কেনে সময় আজি থেকে 2002 পৰা মই ইয়াত পূজা কৰো লিংকটো মই বিচাৰি যাওঁ তলত চাই থাকোঁতে এগৰাকী মানুহে মোক মানে অকণ ধমকিও দিলে কৈছে আপুনি কি কৰি আছে তলত মই মানে ক্ৰছ পালোঁ পাই লিংকটো বিচাৰি যাওঁ পানী কেনি আহে মানে তেতিয়া তেওঁ ক'লে বোলে নহয় আপুনি উঠি আছোঁ উঠি বেংগলী মানুহ উঠি আহিবলৈ ক'লে কিয় উঠি আহিবলৈ ক'লে কৈছে পৰম ব্ৰহ্মক জানিবলৈ চেষ্টা নকৰোঁ আপোনাক ছেকেণ্ড অপকাৰ কৰি থৈছিলে হয় এইটো বৰ ধুনীয়া কথা ক'লে মোৰ বৰ ভাল কথা কথাখিনি শুনিলে আপোনালোকে মই বৰ বিশেষ নাজানো সেইকাৰণে তেখেতকে সুধিলোঁ এয়া হৈছে সেয়া থানখনৰ বাহিৰ ভাগটো এয়া মায়ে তাত এই বাহিৰত শিৱৰ লিংগ এজনা আছে তাতে তেওঁ তাত সেৱা কৰিব বৰ জাগ্ৰত থান মানে এইখন বহুত মানি থান হয় আপোনালোকে বিশ্বনাথ চাৰিআলিলৈ আহিলে এই থানখনলৈ নিশ্চয় আহিব ঘাটৰ লগতে আছে এয়া হৈছে তাৰ বাহিৰখিনি এইখন ব্ৰহ্মপুত্ৰ নদী শিলটো যে দেখিছে এই শিলটোক বৰলা শিল বুলি কয় বাকী আপোনালোকে আহি বৰ ভাল পাব বহুত ঠাণ্ডা পৰিৱেশ বহুত ধুনীয়া বিশ্বনাথ চাৰিআলিলৈ আহিলে আহিব দেই তাৰপৰা আহিয়ে মায়ে মই দুমাদুম লাগি গ'লোঁ কামত কাৰণ মোৰ ল'ৰাটোৰ হৈ তিনিজনী ছোৱালীক খোৱাবলৈ দিছিলে সেয়ে মায়ে গৈ মাতি আনিলে তাহাঁতক পায়স আৰু মিঠাই খোৱালোঁ ল'ৰাৰ খং তাক ভিডিঅ' কৰাৰ কাৰণে বাকী আৰু সেয়াই আৰু এতিয়া আমি ওলালোঁ আমাৰ উভতনিৰ পথত আমি গৈ আছোঁ এতিয়া লখিমপুৰ খুৰা শহুৰৰ ঘৰ আছে তাৰপৰা আমি যাম ডিব্ৰুগড় এয়া চাওক আমি ডিব্ৰুগড় পালোহিয়ে ৰাতি এটাই বাজিলে বাৰু বহুত ৰাতি হ'ল আমাৰ বিহু বাৰু এনেকেই গ'ল আপোনালোকৰ বিহু কেনেকৈ গ'ল জনাবচোন মোৰ আজি এই ভিডিঅ'টো ইমানতে মই সামৰিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব কেইখনমান ফটো দিলোঁ এয়া মোৰ ভাল লগা কেইখনমান ফটো ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ সেয়া চাব আপোনালোকে মোৰ ভিডিঅ'বিলাক আৰু আশীৰ্বাদ কৰিব থেংক ইউ